প্ৰথমতে সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগত এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টো হৈছে ফুলকবি আলু মটৰেৰে বনোৱা এখন খুবেই সুস্বাদু ব্যঞ্জন। এইখন ভাজি খাবলৈ খুবেই ভাল লগা হয়। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব। আৰু আপোনালোকক এটা অনুৰোধ জনাইছোঁ, যদি মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক আৰু শ্বেয়াৰ কৰিব আৰু লগতে কমেণ্ট কৰিবও, যাতে মই আপোনালোকৰ আগত নতুন নতুন ভিডিঅ' লৈ আহিবলৈ উৎসাহিত হওঁ। তেতিয়াহ'লে আহকচোন ফুলকবিৰ ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। ফুলকবিৰ এই ভাজিখন বনাবৰ বাবে মই লৈছোঁ ফুলকবি, এয়া বিলাহী, এইদৰে টুকুৰা টুকুৰকৈ মই কাটি লৈছোঁ। আলু লৈছোঁ, মটৰ, এয়া পিঁয়াজৰ চাইজটো সৰু কাৰণে মই 3টা লৈছোঁ। আপোনালোকে ডাঙৰ হ'লে 1 বা 2টা ল'ব। এয়া লৈছোঁ শুকান জলকীয়া, এয়া এডোখৰ আদা, এয়া নহৰু কেইটামান লৈছোঁ। আৰু মছলাৰ কাৰণে মই ব্যৱহাৰ কৰিম এয়া পাঁচফোৰণ, এয়া ধনিয়া গুড়ি, এয়া অলপমান চেনি লৈছোঁ মই, এয়া হিং, এয়া কাশ্মীৰী লাল মিৰ্চ, এয়া হালধি গুড়ি আৰু এয়া নিমখ। তেতিয়াহ'লে আহকচোন আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। পিঁয়াজ এইদৰে মই কাটি লৈছোঁ আৰু এয়া আদা নহৰু মই খুন্দি লৈছোঁ। এতিয়া কেৰাহীত মই এয়া সৰিয়হৰ তেল লৈ লৈছোঁ। তেলখিনি খুব ভালদৰে গৰম হ'বলৈ দিব। এইখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মই পাঁচফোৰণ কেইটামান দি দিছোঁ, শুকান জলকীয়া দিছোঁ, অকণমান হিং দিছোঁ আৰু এতিয়া আদা নহৰু ইয়াত দি দিম। পিঁয়াজ দি দিছোঁ। এতিয়া খুব ভালদৰে মিক্স কৰি ল'ব। এইদৰে 2 মিনিটমান ভাজি ল'ব। 2 মিনিটমানৰ পিছত এতিয়া ইয়াত ফুলকবি দি দিম। আৰু আলু আৰু মটৰকেইটা মই দি দিম। এতিয়া খুব ভালদৰে এতিয়া মিহলি কৰি ল'ব। জুইৰ ফ্লেমটো মিডিয়ামত ৰাখি এতিয়া 6-7 মিনিটমানৰ কাৰণে ঢাক মাৰি থৈ দিব। 6 মিনিটমান হৈ গৈছে। এতিয়া মই ঢাকনখন আঁতৰাই ইয়াত এটা এটাকৈ মছলা দি যাম। এক চামুচ হালধি দিছোঁ, এক চামুচ কাশ্মীৰী লাল মিৰ্চ, ধনিয়া গুড়ি 1 চামুচ। এতিয়া মই খুব ভালদৰে মিক্স কৰি ল'ম। এতিয়া মই ইয়াত আন্দাজমতে নিমখ দি দিম। এতিয়া মই বিলাহী কেইডোখৰ দি দিছোঁ।
খুব সামান্য পৰিমাণৰ পানী দি মই 10 মিনিটৰ কাৰণে ঢাক মাৰি থৈ দিম। এতিয়া জুইৰ ফ্লেমটো কমত ৰাখি 10 মিনিটৰ কাৰণে ঢাকন মাৰি থৈ দিব। দহ মিনিটমান হৈ গৈছে। এতিয়া ঢাকনখন আঁতৰাই চাব ফুলকবি আৰু আলু যদি সিজি গৈছে তেতিয়া ভাজিখন প্ৰায় হৈ যাব। ফুলকবি আৰু আলু সিজি গৈছে। এতিয়া গেছটো অকণমান বঢ়াই দিব যাতে পানীখিনি শুৰ যায়। পানীখিনি প্ৰায় শুকাই গৈছে। এতিয়া ইয়াৰ ওপৰত মই আধা চামুচ চেনি দি দিম। আৰু 3-4 মিনিটমানৰ কাৰণে এইদৰে মই ল' ফ্লেমত গেছৰ ওপৰত ৰাখি দিম। 3-4 মিনিটমান হৈ গৈছে। এতিয়া ভাজিখন হৈ গ'ল। এতিয়া ইয়াৰ ওপৰত মই অকণমান ধনিয়া পাত ছটিয়াই দিছোঁ। আৰু জুইৰ ফ্লেমটো মই অফ কৰি দিছোঁ। ফুলকবি ভাজি এইদৰে বনালে খাবলৈ খুব ভাল লগা হয়। আপোনালোকে এবাৰ বনাই চাবচোন। যদি ভাল পায় তেনেহ'লে মোক কমেণ্ট কৰিব। আপোনালোকৰ কমেণ্টে মোক অনুপ্ৰাণিত কৰিব আগলৈ নতুন নতুন ভিডিঅ' দিবৰ বাবে। আৰু আপোনালোকক অনুৰোধ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক আৰু শ্বেয়াৰো কৰিব। ধন্যবাদ।